সৰু সৰু মানুহৰ ডাঙৰ ডাঙৰ সপোন, এটকা দুটকা জমা কৰিও সপোন পূৰাব পাৰি। খুচুৰা পইচা জমা কৰাটো এক সুন্দৰ অভ্যাস। চাওক এই বিশেষ প্ৰতিবেদন, সৰু সৰু মানুহৰ ডাঙৰ ডাঙৰ সপোন। বাহৰ খুঁটাত খুচুৰা পইচা জমা কৰা দিনবোৰ মনত আছেনে? যান্ত্ৰিকতাৰ মাজত সেই দিনবোৰ এতিয়া নষ্টালজিক হৈ পৰিল, সপোনবোৰ কিন্তু একেই থাকিল। এইগৰাকী মহিলালৈ মন কৰক। এটকা দুটকাকৈ তেওঁ কেটেলিত জমা কৰিছিল পইচা, কিয়নো সপোন আছিল এটা মোবাইল কিনাৰ। হয়তো এয়া আপোনাৰ বাবে এক সাধাৰণ কথা, কিন্তু মহিলাগৰাকীৰ বাবে সেই সপোন সম্ভৱ কৰি তোলাটো সহজ নাছিল। ডিব্ৰুগড় চহৰৰ মাজমজিয়াত থকা এখন প্ৰতিষ্ঠানৰ পৰা খুচুৰা পইচাৰে তেওঁ ঘৰলৈ আনিলে সপোনৰ মোবাইল ফোনটো। মোবাইলৰ দামটো আছিলে 19,000 টকাৰ, আৰু খুবেই ভাল লাগিছে। তেখেতে কইন্স জমা কৰি কিনে বহুত দিনৰ পৰা, আপোনাৰ দুমাহৰ পৰা কইন্স জমা কৰি তেখেতে এটা ফোন কিনিবলৈ আহিছে, আৰু মোৰ খুবেই মানে ভাল লাগিছিলে। মই নিজে হিচাপ কৰিছিলোঁ পইচাকেইটা কিমান আছিলে, একটকীয়া আপোনাৰ আছিলে মোটামুটি 4,000 ওপৰত আছিলে, তাৰপিছত দুটকীয়া আছিলে আপোনাৰ হ'ব আপোনাৰ 5,000 ওচৰত আছিলে, আৰু দহ আপোনাৰ 5 টকীয়া আছিলে আপোনাৰ 6,000 কিবা এটা আছিলে। এনেকুৱা কৰি মানে ট'টেল মানে আপোনাৰ 18,520 টকা তেখেতৰ আপোনাৰ কইন্স মানে ওলাইছিলে। আৰু তেখেতে ফোনটো ছিলেক্ট কৰিছিলে ভিভো Y100 বুলি এটা মডেল আছে, তেখেতে এই ফোনটো পাৰ্চেছ কৰিছে। নাই, এইটো ফাৰ্ষ্ট টাইম আহিছে, খুবেই ভাল লাগিছে। ময়ো খুব মানে এক্সাইটেড আছিলোঁ চাই কিনে, মোৰ খুব ভাল লাগিলে। নিজৰ হাতে মই বস্তুখিনি মানে গণিছিলোঁ। হয়, মনত ভাৱ এটা আহিছিলে, হয় লাগে, কাৰণ পটককৈ খুচুৰা পইচাকেইটা মানে যেতিয়া লৈ আহিছিলে মানে মহিলাজনীয়ে, বহুত ৱেইট আছিলে আপোনাৰ 35 কিলোমান এনেকুৱা হ'ব ধৰক, এৰাউণ্ড বেগৰ ভিতৰত আছিলে। তো মোৰ ভাবিছিলোঁ যে নাই কিবা এটা অসুবিধা হ'ব পাৰে গণিবলৈ, ইমান মানে সময় লাগিব, মোটামুটি 3 ঘণ্টা লাগিছে আমাৰ মানে আপোনাক গণিবলৈ। সৰু দোকান, বাৰীৰ শাক পাচলি, হাঁহ কুকুৰা বিক্ৰী কৰি পোৱা টকাৰে নিজৰ পৰিয়াল পোহপাল দিয়াৰ উপৰিও এটকা দুটকাকৈ খুচুৰা পইচা সঞ্চয় কৰি 2 মাহত তেওঁ ক্ৰয় কৰিলে তেওঁৰ মন পচন্দৰ মোবাইল ফোনটো। 21,000 টকীয়া ভিভো কোম্পানীৰ আটক ধুনীয়া মোবাইল ফোনটো অৱশেষত তেওঁ কিনিয়ে পেলালে। নমস্কাৰ, মোৰ নাম হেমন্তী চেতিয়া লাহন, ঘৰ 2 নং ৱাখাপি বগীবিল গাঁও। মোৰ এখন আমাৰ এখন সৰু গেলামালৰ দোকান আছে, সেই দোকানতে মানে দুইজনে সমানে ব্যৱসায়ৰ লগত জড়িত হৈ থাকোঁ। তাতে মানে কিছুমান কইন্সৰ পইচা জমা হৈ যায়, সেই যিমানখিনি কেছত কইন্সৰ পইচা জমা হয় সেই পইচাখিনি মই লৈ আহোঁ ঘৰলৈ। আহি মই সেইখিনি এটা পাত্ৰত মই জমা কৰি ৰাখোঁ, মানে পাত্ৰ নহয় আৰু মানে এটা টাংকত মই জমা কৰি ৰাখোঁ। সেই টাংকত জমা কৰি যিমানখিনি টকা হৈছিলে সেই টকাখিনিৰ পৰা মই এটা ভিভো মোবাইল ফোন লৈছোঁ। সেই ফোনটো ল'বলৈ যাওঁতে ভালো লাগিছে যথেষ্ট, মানে এটা যে মোৰ নিজৰ আৰু দুইজনে কৰা কষ্টৰ বিনিময়ত যে, বা ময়ো দোকানত জড়িত হৈ থকা পইচাৰে যে আজি মই এটা মোবাইল ফোন ল'ব পাৰিছোঁ, সেইটো কাৰণে মই বহুত বহুত সুখী। ডিব্ৰুগড়ৰ পৰা ধনটি শইকীয়াৰ ৰিপৰ্ট, Time 8.